নমস্কাৰ বন্ধুসকল, টকা পইচাৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আপোনালোকক আমি মিউচুৱেল ফাণ্ডৰ বিষয়ে জনাম। আজিকালি টিভি, বাতৰি কাকত সকলোতে আমি পাই থাকোঁ মিউচুৱেল ফাণ্ডৰ বিষয়ে। শচীন তেণ্ডুলকাৰ, MS ধোনীয়ে টিভিৰ বিজ্ঞাপন কয় মিউচুৱেল ফাণ্ড চহী হে বুলি। আজি আমি জানিম সঁচা অৰ্থত মিউচুৱেল ফাণ্ড চহী হয় নে নহয় আৰু আপোনালোকে মিউচুৱেল ফাণ্ডত কিয় ইনভেষ্ট কৰিব লাগে। কিন্তু তাৰ আগতে আমি জানিব লাগিব মিউচুৱেল ফাণ্ড কি হয়। মিউচুৱেল ফাণ্ড যেনেকুৱাকৈ নামটোতে আছে, মিউচুৱেল মানে হ'ল কমন, ফাণ্ড মানেতো আপোনালোকে বুজিয়ে পায়। চ' মিউচুৱেল ফাণ্ড হ'ল এটা কমন ফাণ্ড য'ত বিনিয়োগকাৰীয়ে বা ইনভেষ্টৰে পইচা বিনিয়োগ কৰে। সেই কালেকশ্যন হোৱা পইচাখিনি একেলগে AUM বুলি কোৱা হয়। এই AUMখিনি ইকুইটি মানে ষ্টক মাৰ্কেট, ডেট, গ'ল্ড বা অন্যান্য বেলেগ এছেটছত বিনিয়োগ কৰা যায় যাতে ভাল ৰিটাৰ্ণ অৰ্জন কৰিব পৰা যায়। মিউচুৱেল ফাণ্ড মেনেজ কৰাৰ কাৰণে এজন ফাণ্ড মেনেজাৰ থাকে। মিউচুৱেল ফাণ্ডত জমা হোৱা ফাণ্ডখিনি ক'ত ইনভেষ্ট কৰিব লাগে বা কিমান ফাণ্ড ক'ত ইনভেষ্ট কৰিব লাগে এইবিলাক সিদ্ধান্ত ফাণ্ড মেনেজাৰে গ্ৰহণ কৰে। এইখিনিলৈকে আপোনালোকে বুজিয়ে পাইছে মিউচুৱেল ফাণ্ড কি হয়। এতিয়া আহিম আমি মিউচুৱেল ফাণ্ডত আমি কিয় ইনভেষ্ট কৰিব লাগে। প্ৰথম কথাটো হ'ল প্ৰফেশ্যনেল মেনেজমেণ্ট। ধৰি লওক আপুনি এখন নতুনকৈ গাড়ী কিনিলে। আপোনাৰ হাতত গাড়ী কিনিলে দুটা বিকল্প থাকে। প্ৰথমটো হ'ল আপুনি নিজে গাড়ীখন চলাব লাগিব আৰু দ্বিতীয়টো হ'ল আপুনি এজন ড্ৰাইভাৰ ৰাখিব লাগিব। প্ৰথম ক্ষেত্ৰত আপুনি গাড়ীখন শিকিব লাগিব, ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব লাগিব আৰু এনেকুৱাকৈ আপোনাৰ কেইমাহমান যাব আৰু তাৰপিছত আপুনি আপোনাৰ গাড়ীখন ৰাস্তাত চলাবলৈ অনুমোদিত হ'ব। দ্বিতীয়টো ক্ষেত্ৰত যদি আপোনাৰ টাইম নাই ড্ৰাইভিং ক্লাছ ল'বলৈ বা লাইচেন্স এপ্লাই কৰিবলৈ, তেনেহ'লে আপুনি এজন প্ৰফেশ্যনেল ড্ৰাইভাৰ ল'ব লাগিব। ইনভেষ্টমেণ্টৰ ক্ষেত্ৰতো তেনেকুৱাই। ফাইনেন্সিয়েল মাৰ্কেটত ইনভেষ্ট কৰাৰ কাৰণে কিছুমান কৌশল আয়ত্ব কৰিব লাগিব। আপুনি মাৰ্কেট ৰিচাৰ্চ কৰিব লাগিব আৰু বেলেগ বেলেগ এছেট অধ্যয়ন কৰিব লাগিব আৰু ইয়াৰ ওপৰত ভিত্তি কৰি আপুনি আপোনাৰ কাৰণে বেষ্ট অপশ্যন বা যোনটো ভাল বিকল্প হয় সেইটো ল'ব লাগিব। এইবিলাক কৰোঁতে আপোনাৰ ভাল পৰিমাণৰ সময় দিব লাগিব। যদি আপোনাৰ সময় নাই মাৰ্কেট ৰিচাৰ্চ কৰাৰ কাৰণে বা কোম্পানী ফাইনেন্সিয়েল চোৱাৰ কাৰণে বা ইকনমিক কণ্ডিশ্যন চোৱাৰ কাৰণে যে ইকনমি কোনফালে যাই আছে, কোনটো ছেক্টৰ নেক্সট বুম কৰিব, তেনেহ'লে মিউচুৱেল ফাণ্ড আপোনালোকৰ কাৰণে ভাল বিকল্প। মিউচুৱেল ফাণ্ডত ফাণ্ড মেনেজাৰ থাকে, তেওঁৰ ৰিচাৰ্চ টিম থাকে যিয়ে মাৰ্কেট ৰিচাৰ্চ, কোম্পানী ফাইনেন্সিয়েল, ইকনমিক কণ্ডিশ্যন ভালকৈ বুজে আৰু সেইটো হিচাপত আপোনাৰ হয় তেওঁলোকে ইনভেষ্ট কৰিব। মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰাৰ দ্বিতীয়টো কাৰণ হ'ল ৰিটাৰ্ণছ। মিউচুৱেল ফাণ্ডৰ হিষ্টৰিকেল ৰিটাৰ্ণ যদি চোৱা যায় তেনেহ'লে দেখা যায় যে মিউচুৱেল ফাণ্ডে সদায় হায়াৰ ৰিটাৰ্ণ দি আহিছে ট্ৰেডিশ্যনেল ইনভেষ্টমেণ্টতকৈ। ট্ৰেডিশ্যনেল ইনভেষ্টমেণ্ট যেনে FD হওক, RD হওক, গ'ল্ড হওক, অন্যান্য। এইটো এইকাৰণে হয় যে মিউচুৱেল ফাণ্ড মাৰ্কেটৰ লগত জড়িত। যদি মাৰ্কেট ওপৰত যাই থাকে তেনেহ'লে আপোনাৰ ফাণ্ডৰ ভেলু ওপৰত যাব। যদি মাৰ্কেটৰ পাৰফৰ্মেঞ্চ বেয়া হয় তেতিয়া আপোনাৰ ফাণ্ডৰ ভেলুৰ ওপৰত ঋণাত্মক প্ৰভাৱ পৰিব পাৰে। কিন্তু লং টাৰ্মত মানে দীঘলীয়া সময়ত আপোনাক মিউচুৱেল ফাণ্ডে ভাল ৰিটাৰ্ণ দিয়াৰ সম্ভাৱনাটাই বেছি যদি আমি হিষ্টৰিকেল ৰিটাৰ্ণ চাওঁ। আৰু মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাৰ তৃতীয়টো কাৰণটো হ'ল ডাইভাৰ্চিফিকেশ্যন। ইংৰাজীত এষাৰ কথা আছে, ড'ণ্ট পুট অল ইয়'ৰ এগছ ইন ওৱান বাস্কেট। ইনভেষ্টমেণ্টৰ ক্ষেত্ৰতো তেনেকুৱাই। যদি আপুনি আপোনাৰ গোটেই পইচা এটা এছেট ক্লাছতে লগাই দিয়ে তেনেহ'লে আপুনি এটা ডাঙৰ ৰিস্ক লৈ থাকিব পাৰে। তেনে ক্ষেত্ৰত মিউচুৱেল ফাণ্ড এটা ভাল বিকল্প হ'ব পাৰে আপোনাৰ ইনভেষ্টমেণ্ট ডাইভাৰ্চিফাই কৰাৰ কাৰণে। মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাৰ চতুৰ্থটো কাৰণ হ'ল টেক্স বেনিফিট। মিউচুৱেল ফাণ্ডত ইনভেষ্টৰে টেক্স ৰেহাই বিচাৰিব পাৰে আণ্ডাৰ ELSS স্কিম। মানে ELSS মানে হ'ল ইকুইটি লিংক ছেভিং স্কিম। এইটো কথা আপোনালোকৰ জ্ঞাতাৰ্থে জনা যে সকলোবোৰ মিউচুৱেল ফাণ্ডত টেক্স ৰেহাই আপোনালোকে ক্লেইম কৰিব নোৱাৰে। মাত্ৰ মিউচুৱেল ফাণ্ডৰ ELSSতে আপোনালোকে টেক্স ডিডাকশ্যন ক্লেইম কৰিব পাৰে আপ টু 1.5 লাখ টকা পৰ্যন্ত। ইয়াৰ উপৰিও বেলেগ বেলেগ এডভান্টেজ থাকিব পাৰে, বাট এটা সৰু ভিডিঅ'ত গোটেইখিনি কভাৰ কৰা সম্ভৱ নহয়। এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' হয়, এইটো কোনো ৰিকমেণ্ডেশ্যন ভিডিঅ' নহয়। আমি কোনো মিউচুৱেল ফাণ্ড কোম্পানীৰ ডিষ্ট্ৰিবিউটৰো নহয়। মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাৰ আগতে আপুনি নিজে ৰিচাৰ্চ কৰি ল'ব বা আপোনাৰ ফাইনেন্সিয়েল এডভাইজাৰৰ লগত কথা পাতি ল'ব। ধন্যবাদ।